আজি মই কঁঠাল গুটিৰ পকৰি বনাব ওলাইছোঁ এই চাওক কঁঠাল গুটিৰে পকৰি বনাইছিলোঁ এয়া গতিকে এইটো কেনেকৈ বনালোঁ চাবৰ কাৰণে ব'লক এয়া কঁঠাল গুটি কেইটামান মই পহিলাতে বাকলিটো গুচাই তাৰ ৰঙাৰ চামুনিটো সুন্দৰকৈ ৰুকি বাকলিখিনি চাফা কৰি ধুই ললোঁ এতিয়া এই কঁঠাল গুটিখিনি মই এটা কুকাৰতে ঢালিছোঁ চাওক ঢালিছোঁ ঢালি পেলাই ইয়াতে মই অলপমান পানী দিছোঁ যিহেতু বইল কৰিম গতিকে পানী লাগিব আৰু কঁঠাল গুটিখিনি ভালকৈ সিজাই ল'ব লাগিব তেতিয়াহে পকৰীটো হ'ব নহয় জানো এতিয়া কুকাৰ ঢাকনিখন বন্ধ কৰি গেছটো জ্বলালোঁ গেছটো জ্বলাই কুকাৰটো পাতি দিলোঁ তেতিয়া মই দুটা চিটি মাৰি ল'ম ভালকৈ যাতে কঁঠাল গুটিকেইটা সিজাই অথচ ভাঙি নাযায় এতিয়া ইতিমধ্যে এইখিনি শুইছে এইখিনি কঁঠাল গুটিখিনি শুই গৈছে ইতিমধ্যে এইখিনি চাওক সুন্দৰকৈ সিজিছে এটা অতি সুন্দৰ ৰেচিপি হয় সিজিছে এতিয়া মই কঁঠাল গুটিখিনি লাহেকৈ এখন থালিলৈ কাঢ়ি ৰাখিম এছাও কিমান সুন্দৰ এইয়া কি সুন্দৰকৈ সিজে দেখাতে ধৰিব পাৰি এইটো সুন্দৰকৈ সিজাই ল'ব লাগে খালী ভাঙি যোৱাকৈ সিজাব নালাগে এইটো হৈ গ'ল এতিয়া গেছটো মই জ্বলালোঁ জ্বলাই লৈ পেলাই এটা কেৰাহী পাতি দিলোঁ যিহেতু কঁঠাল গুটিখিনি পুহিলাতে মই সুন্দৰকৈ ভাজি ল'ম এয়া অলপমান তে তেল দি দিলোঁ কেৰাহীটোত যিকোনো তেলেই দিব পাৰে এতিয়া মই কঁঠাল গুটিখিনি পেলাই দিলোঁ তাতে অলপমানে নিমখ দিছোঁ অলপমানে হালধি দিছোঁ দি এতিয়া এইখিনি মই অকণমান ভাল লগাকৈ ভাজি খাই ভাল লগাকৈ সুন্দৰকৈ ভাজি ল'ম চাওক যাতে হালধি গোন্ধ নাথাকে আৰু সুন্দৰকৈ ভজা হয় এয়া চাওক ইতিমধ্যে ৰঙা হৈছে ভজা প্ৰায় হৈছে এয়া সুন্দৰকৈ ভাজি লোৱা হৈ গ'ল এইখিনি এতিয়া মই সুন্দৰকৈ কাটি ৰাখিম এয়া চাওক যিমানটা কঁঠাল গুটি হ'ব পকৰিও যিমানটাই হ'ব এয়া চাওক এতিয়া মই ইয়াতে অকণমানে বেচন দিলোঁ কাপটোৰ আধা কাপ দিছোঁ আৰু এইটো কাপটোৰ চাৰিভাগৰ এভাগে ময়দা দিলোঁ তাতে অকণমান ডাঙৰ পিঁয়াজ এটা পেষ্ট কৰি লৈছিলোঁ সেইটো দি দিছোঁ অলপমান নিমখ দিলোঁ অকণমান হালধি দিছোঁ অকণমান চিলি পাউদাৰ দিছোঁ অকণমান জালুক দিছোঁ অকণমান চিলি ফ্লেক্স দিছোঁ দি পেলাই এতিয়া এইখিনি সুন্দৰকৈ শুকানে শুকানে পুহিলে মই অকণমান মিক্স কৰি সানি লৈছোঁ চাওক সুন্দৰকৈ সানি ললোঁ লৈ পেলাই ইয়াতে এতিয়া অকণ অকণকৈ পানী দি সানি গৈ থাকিম একেবাৰতে পানীখিনি নিদিওঁ অলপ অলপকৈ পানী দি সানি যাম কাৰণ এবাৰতে বেছি পানী দিলে পনীয়া হ'লে কিন্তু বস্তুটো ভাল নহ'ব সেইটো কাৰণে এয়া চাওক লেটাৰটো সাধাৰণতে ডাঠ হ'ব লাগে উটি ডাঠো হ'ব নালাগে কিন্তু ডাঠ হ'ব লাগে তাতে ভাজি লোৱা কঁঠাল গুটিখিনি মই পেলাই দিলোঁ চাওক দি এতিয়া এইখিনি সুন্দৰকৈ মই লেটিয়াই ল'ম এয়া বেটাৰটোতো এইখিনি মই সুন্দৰকৈ লেটিয়াই লৈছোঁ চাওক এটা অতি সুন্দৰ ৰেচিপি বনাবলৈও সহজ খাবলৈও অতি সহজ ধুনীয়া হয় সহজো হয় ধুনীয়াও হয় বনাবলৈও সহজ খাবলৈও সহজ বৰ ধুনীয়া এতিয়া গেছটো জ্বলালোঁ জ্বলাই কেৰাহী এটা পাতি দিলোঁ তাতে পকৰাখিনি ভাজিবৰ কাৰণে অকণমান সৰহকৈ দিছোঁ আৰু ৰিফাইন দি দিছোঁ দি পেলাই এইখিনি গৰম হ'বলৈ দিছোঁ এয়া চাওক এতিয়া এইখিনি বেটাৰটোত সানি লোৱা কঁঠাল গুটিখিনি এয়া চাওক এনেধৰণেৰে এটা এটাকৈ লেটিয়াই লেটিয়াই মই এয়া গেছত দি তেলত দি গৈ থাকিম এনেকৈ এয়া চাওক এটা অতি সুন্দৰ কৈছোঁ নহয় খাবলৈ মানে এইটো স্নেক্স অতি সুন্দৰ হয় আপুনি চাহৰ লগত খাওঁ গাখীৰৰ চাহ লাল চাহ নাইবা এনেও খাব পাৰে আৰু ভাতৰ লগতো বোলে খাওঁ তেনেকৈও খাব পাৰে এইয়া চাওক ইমান ধুনীয়া এয়া দি গৈ আছোঁ জুইটো কিন্তু মানে ল'ৰ পৰা মিডিয়াম ফ্লেমতহে ৰাখিব দেই ওপৰলৈ নিলে পটককৈ ৰঙা হৈ যাব তেতিয়া ভিতৰতো ইমান সুবিধা নহ'ব এয়া চাওক সুন্দৰকৈ দি দিলোঁ এতিয়া লৰাম আপোনালোক যদি মোৰ চেনেলটোলৈ প্ৰথমবাৰ আহিছে এইটো যে টেষ্টি কিটচেন তেতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে লাইকছ কমেণ্টছ কৰিব নহয় জানো এইয়া চাওক উতলি আছে আৰু ক্ৰমানেট তলটো ৰঙা হৈ যাব গতিকে অখন্তক এয়া চাওক ঘূৰাই দিলোঁ আহি লৰি গৈছে মানে তলটো ইতিমধ্যে লৰাব হৈ গৈছে লুটিয়াবৰ হৈ গৈছে এয়া চাওক এনেকৈ সুন্দৰকৈ মই এতিয়া লুটিয়াই দিলোঁ এটা অতি সুন্দৰ স্নেক্স এটা অতি সুন্দৰ ৰেচিপি বতৰৰ ফল বতৰত খাব লাগে নহয় জানো কঁঠাল গুটি অলপ দিনৰ পিছতো নাইকিয়াই হ'ব বজাৰত গতিকে এতিয়া ইয়াৰ সোৱাদটো ল'বচোন মানে খাবলৈ বৰ সোৱাদ হৈ আছে দেখিবলৈহে কিমান ধুনীয়া হৈছে এইয়া মই প্ৰায় এয়া পঁচিছটামান দিছিলোঁ গতিকে বাইছৰ পৰা পঁচিছটা যিমানটা কঁঠাল গুটি তিমানটাই হ'ব এইয়া চাপ সুন্দৰকৈ হৈ গৈ আছে ইতিমধ্যে এইখিনি মই কাটি ৰাখিম এটা অতি সুন্দৰ ৰেচিপি এইয়া কওকচোন দেখাতে কিমান ধুনীয়া এতিয়া চাওকচোন মই ফালি দেখুৱাম কিমান ধুনীয়াকৈ সিজিছে এচাৰ বৰ ধুনীয়া খাবলৈ সিজোঁ বৰ সুন্দৰকৈ এইয়া চাপ কি সুন্দৰকৈ সিজিছে গতিকে এই সুন্দৰ ৰেচিপিটো আপোনালোকে সুন্দৰকৈ বনাই খাব আৰু এটা নতুন ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ আৰু ভিডিঅ'টো পৰহিলাৰ পৰা শেষলৈকৈ চৰ আন্তৰিক ধন্যবাদ জনাইছোঁ